ক্ষোভ কমা নাই চিকিৎসকৰ। উত্তপ্ত শ্লোগানে উত্তাল কৰিছে ৰাজপথ। কলকাতাৰ কলংকিত কাহিনীক লৈ আজিও নারী সমাজত অব্যাহত আছে কপনি। নারকীয় কাণ্ডৰ বিৰুদ্ধে চিকিৎসক সমাজৰ সৈতে একেখন মঞ্চত একত্ৰিত হৈছে ভিন্ন দল সংগঠনৰ লগতে দেশবাসী। দুখীক কঠোৰৰ পৰা কঠোৰতম শাস্তি আৰু নারী নিৰাপত্তা নিশ্চিতকৰণৰ দাবীৰে দেশৰ লগতে অসমৰ প্ৰান্তে প্ৰান্তে প্ৰতিবাদৰ ধাৰা অব্যাহত ৰাখিছে ক্ষোভিত জনতাই। এবিভিপিৰ নেতৃত্বত নিশা নগাঁৱৰ কঠীয়াতলীত হাতে হাতে মমবাতি লৈ দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবীৰে ৰাজপথলৈ ওলাই আহিল সহৰাইজ। দেশত এনেকুৱা ঘটনা যেন আমি কেতিয়াও শুনিব নাপাওঁ। এইটো হ'লৈ পেলাই আমাৰো ঘৰত ল'ৰা ছোৱালী আছে বা আমিও আছোঁ, এনেকুৱা যেন কেতিয়াও নহয়, এইটো কাৰণে আমি ওলাই আহিছোঁ আজি। জামুগুৰিহাটৰ ঢৌভঙা নয়নজ্যোতি যুৱ সংঘৰ উদ্যোগত কেইবাটাও স্থানীয় দল সংগঠনে বাহিৰ কৰে প্ৰতিবাদী মিছিল। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা মহাবিদ্যালয়খনৰ ফাৰ্মাচিষ্ট আৰ্পু আপচা আৰু ফাৰ্মাচিষ্ট ছাত্ৰ সন্থাৰ উদ্যোগত ৰূপায়িত হয় প্ৰতিবাদী কাৰ্যসূচী। কোকৰাঝাৰ চহৰৰ চন্দ্ৰপাৰাৰ বিজুলীবাৰীস্থিত বিবি ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰ ছাত্ৰীসকলেও ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী। ৰাজস্থানৰ জয়পুৰত চিকিৎসক আৰু চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীয়ে সাব্যস্ত কৰে প্ৰতিবাদ। প্ৰতিবাদ মুখৰ দেশৰ আন আন প্ৰান্ত এগৰাকী তৰুণী চিকিৎসকৰ লগত সংঘটিত জঘন্য বৰ্বৰ নিকৃষ্ট ঘটনাৰ দোষী কোনো কাৰণতে আইনৰ সুৰুঙেৰে সাৰি যোৱাটো বিচৰা নাই দেশবাসীয়ে। ইফালে সাম্ভাব্য পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি 18 আগষ্টৰ পৰা কাৰ্যকৰী হোৱাকৈ আৰ জি কৰ চৌপাশে 7 দিনলৈ ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023ৰ অধীনত 163 ধাৰা জাৰি কৰিছে কলকাতা আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ক্ষোভ কমা নাই চিকিৎসকৰ। উত্তপ্ত শ্লোগানে উত্তাল কৰিছে ৰাজপথ। কলকাতাৰ কলংকিত কাহিনীক লৈ আজিও নারী সমাজত অব্যাহত আছে কপনি। নারকীয় কাণ্ডৰ বিৰুদ্ধে চিকিৎসক সমাজৰ সৈতে একেখন মঞ্চত একত্ৰিত হৈছে ভিন্ন দল সংগঠনৰ লগতে দেশবাসী। দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তি আৰু নারী নিৰাপত্তা নিশ্চিতকৰণৰ দাবীৰে দেশৰ লগতে অসমৰ প্ৰান্তে প্ৰান্তে প্ৰতিবাদৰ ধাৰা অব্যাহত ৰাখিছে ক্ষোভিত জনতাই। এবিভিপিৰ নেতৃত্বত নিশা নগাঁৱৰ কঠীয়াতলীত হাতে হাতে মমবাতি লৈ দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবীৰে ৰাজপথলৈ ওলাই আহিল সহৰাইজ। দেশত এনেকুৱা ঘটনা যেন আমি কেতিয়াও শুনিব নাপাওঁ। এইটো হ'লৈ পেলাই আমাৰো ঘৰত ল'ৰা ছোৱালী আছে বা আমিও আছোঁ, এনেকুৱা যেন কেতিয়াও নহয়, এইটো কাৰণে আমি ওলাই আহিছোঁ আজি। জামুগুৰিহাটৰ ঢৌভঙা নয়নজ্যোতি যুৱ সংঘৰ উদ্যোগত কেইবাটাও স্থানীয় দল সংগঠনে বাহিৰ কৰে প্ৰতিবাদী মিছিল। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা মহাবিদ্যালয়খনৰ ফাৰ্মাচিষ্ট আৰ্পু আপচা আৰু ফাৰ্মাচিষ্ট ছাত্ৰ সন্থাৰ উদ্যোগত ৰূপায়িত হয় প্ৰতিবাদী কাৰ্যসূচী। কোকৰাঝাৰ চহৰৰ চন্দ্ৰপাৰাৰ বিজুলীবাৰীস্থিত বিবি ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰ ছাত্ৰীসকলেও ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী। ৰাজস্থানৰ জয়পুৰত চিকিৎসক আৰু চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীয়ে সাব্যস্ত কৰে প্ৰতিবাদ। প্ৰতিবাদ মুখৰ দেশৰ আন আন প্ৰান্ত এগৰাকী তৰুণী চিকিৎসকৰ লগত সংঘটিত জঘন্য বৰ্বৰ নিকৃষ্ট ঘটনাৰ দোষী কোনো কাৰণতে আইনৰ সুৰুঙেৰে সাৰি যোৱাটো বিচৰা নাই দেশবাসীয়ে। ইফালে সাম্ভাব্য পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি 18 আগষ্টৰ পৰা কাৰ্যকৰী হোৱাকৈ আৰ জি কৰ চৌপাশে 7 দিনলৈ ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023ৰ অধীনত 163 ধাৰা জাৰি কৰিছে কলকাতা আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।